পতত্ববাৰ উচ্ছেদক লৈ তৎপৰ মানৱ অধিকাৰ আয়োগ। নিজাববীয়া গোচৰ ল'লে মানৱ অধিকাৰ আয়োগে। নগাঁও জিলাৰ প্ৰশাসনক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ। নগাঁও জিলাৰ বটদ্ৰবাৰ উচ্ছেদক লৈ সৰব হৈছে অসম মানৱ অধিকাৰ আয়োগ। বিগত কেইবাদিনো ধৰি অব্যাহত থকা উচ্ছেদ অভিযানক কেন্দ্ৰ কৰি বিধানসভাৰ বাহিৰে ভিতৰে লাগিছিল তোলপাৰ। বটদ্ৰবাৰ উচ্ছেদৰ বিৰোধিতা কৰিছিল বিৰোধী দল কংগ্ৰেছ আৰু AYDFA। অৱশেষত সমগ্ৰ ঘটনাৰ সন্দৰ্ভত নিজাববীয়া গোচৰ ৰুজু কৰিলে অসম মানৱ অধিকাৰ আয়োগে। নগাঁও জিলাৰ বটদ্ৰবা মৌজাত অব্যাহত থকা উচ্ছেদ অভিযানত ব্যৱহাৰ কৰা হৈছে 12খনকৈ এক্সকেভেটৰ। নিয়োজিত হৈছে 600 নিৰাপত্তাৰক্ষী। উচ্ছেদ হ'ব 302 পৰিয়াল। সমগ্ৰ ঘটনা সন্দৰ্ভত এতিয়া মানৱ অধিকাৰ আয়োগক নগাঁও জিলা প্ৰশাসনে দিব লাগিব প্ৰতিবেদন। 3 কিলোমিটাৰ অঞ্চলৰ 4টা স্থানত নগাঁও জিলা প্ৰশাসনে চলাইছে অভিযান, কিন্তু উচ্ছেদক লৈ সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পিছতেই এতিয়া নিজাববীয়াকৈ গোচৰ ৰুজু কৰি নগাঁও জিলা প্ৰশাসনৰ পৰা প্ৰতিবেদন বিচাৰিছে অসম মানৱ অধিকাৰ আয়োগে। ব্যুৰো ৰিপৰ্ট, টাইম 8।